morning, dear students. Welcome to the Assamese class. Please all of you get ready with your reader book and reader copy. We were learning the lesson Ghorir Kahini. A lesson to my first page to tumalukok explain kori disilu. Aji tathoka kothakhini ebar monot pelailo je amar agor dinot bortomanor nisina ghorir byabostha nasile ar tetia manuhe belek belek byabostha kori pelai homoyor bhag kori pelai he mote teolukor kambur korisile ami kom paisilu je ejon dharmojajoke ekhon dharmoputhi pori eta nirdishto bakko pale girjar ghonta tu bojai di pelai manuhok homoyor honket disil hekinleke ami joabar classot porhisilu tar pisot ami aji যিটো পাঠ পঢ়িম সেইটো পাঠৰ নাম্বাৰ হৈছে 14 সেই পাঠটো তোমালোকে উলিয়াই লোৱা তোমালোকৰ ৰিডাৰ বুকৰ সবে ৰেডি হোৱা হাতত পেঞ্চিল লৈ থাকিবা এতিয়া আমাক কৈছে যে ঘৰ বা গছৰ ছাঁ চাই পেলাইও মানুহে সময়ৰ হিচাপ কৰিছিল আগৰ দিনত এজোপা গছৰ ছাঁ বা এটা ঘৰৰ ছাঁ সূৰ্যৰ বিপৰীত দিশে সি পৰে অপজিট ছাইডত ছাঁটো পৰে আৰু সি দীঘলীয়া হয় আৰু ক্ৰমে সময় আগবাঢ়ি যোৱাৰ লগে লগে ছাঁটো চুটি হৈ হৈ আহি 12টা বজাত ছাঁটো নাইকিয়া হৈ যায় তাৰমানে 12টা বজাত আমাৰ সূৰ্যটো মূৰৰ ওপৰত উঠে কাৰণে ছাঁটো ওলাব নোৱাৰে আমাৰ ভিতৰতে ছাঁটো থাকি যায় সেইবাবে ছাঁটো 12টা বজাত আমি দেখা নাপাওঁ আৰু তেতিয়া দুপৰীয়া 12টা বাজিছে বুলি মানুহে গম পায় আকৌ যেতিয়া ৱেষ্টৰ ফালে ছাঁটো গৈ থাকিব ডুবিবৰ কাৰণে তেতিয়া আকৌ পুনৰ আমাৰ ছাঁটো দীঘলীয়া হৈ পেলাই আকৌ চুটি গৈ গৈ আহি থাকে এনেকৈ মানুহে সময়ৰ হিচাপ কৰিছিল আগৰ দিনত তাৰপিছত অসমত আকৌ মানুহে এখন ঠাইৰ পৰা আন এখন ঠাইলৈ কিমান ডিষ্টেঞ্চ বা দূৰত্ব দূৰত্ব শব্দৰ অৰ্থ হৈছে দূৰ কিমান দূৰ ইংলিছত আমি ডিষ্টেঞ্চ বুলি কওঁ গতিকে কিমান দূৰত্ব সেইটো বুজাবলৈ তামোল খোৱাৰ জৰিয়তে সময়ৰ কথা কৈছিলে মানুহে আগতে তামোল খায় এখন তামোল শেষ হৈ যায় যদি তেতিয়াহ'লে কয় এখন তামোলৰ বাট আৰু যদি ঠাইখন পাওঁতে দুখন তামোল খাব লগা হয় তেতিয়াহ'লে কয় দুখন তামোলৰ বাট এনেকৈ তেওঁলোকে নিৰ্দিষ্ট কৰিছিল সেই হিচাপটো তাৰপিছত আকৌ চীন দেশত ইউনান বুলি এখন প্ৰদেশ আছে ৰিজন প্ৰদেশ মানে আৰু তাত এটা বিৰাট ওখ খুঁটা আছিলে সেই খুঁটাটোৰ ছাঁটো চাই পেলাই মানুহে কি কৰিছিল সময়ৰ হিচাপ কৰিছিলে কিন্তু ক'ৰবালৈ যদি যাব লগা হয় সেই খুঁটাটোতো মানুহে দাঙি দাঙি লৈ যাব নোৱাৰে গতিকে কিছুমান অসুবিধা আছিল তাৰপিছতো আকৌ বেলেগ বেলেগ ধৰণৰ ঘড়ী পুৰণা কালত আৱিষ্কাৰ হৈছিলে তেনেকুৱা এটা ঘড়ী ছাঁ ঘড়ী আৰু সূৰ্য ঘড়ীৰ নিচিনা এটা ঘড়ী তেওঁলোকে উলিয়াইছিল সেইটো হৈছে জল ঘড়ী মই তোমালোকক পিছত দেখুৱাম বাৰু চীন দেশত কি হৈছিল এটা শিলৰ খটখটিত কি কৈছিল খটখটি মানে ষ্টেয়াৰ্ছ হাঁ খটখটিত সমান জোখৰ বাতি কিছুমান থৈ দিছিলে হাঁ আৰু পানী ভৰ্তি সেই বাতিবোৰৰ এটাৰ পানী আনটোত তাৰমানে প্ৰত্যেকটোতে এটা এটা ফুটা আছিলে এটাৰ পৰা পানী আনটোত পৰোঁতে যিমানখিনি সময় লাগিছিল তেওঁলোকে সেই পাত্ৰটো পানীটো ফিল আপ হ'লনে নাই চাই পেলাই গম পায় যে ইমানখিনি সময়ত ইমানখিনি সময় হৈ গ'ল আমি এইটো কাম কৰিব পাৰোঁ এনেকৈ ইটোৰ পৰা সিটো পাত্ৰলৈ পানীবিলাক বগৰাই তেওঁলোকে সময়ৰ হিচাপটো ৰাখিছিল ডেট ইজ কল ৱাটাৰ ক্লকৰ জল ঘড়ী তাৰপিছত আকৌ তেওঁলোকে কি কৰিছিল অগ্নিঘড়ী অগ্নিঘড়ীৰো প্ৰচলন আছিলে এটা সময়ত সেইটোক মম বা চাকি জ্বলাই সময়ৰ হিচাপ কৰিছিল এডাল মমবাতি জ্বলাই থৈ দিলে কেনেকৈ সেইডাল শেষ হোৱাৰ লগে লগে তেওঁলোকে সময় এটা নিৰ্দিষ্ট কৰি লৈছিল বা চাকি এটা জ্বলাই পেলাই চাকিটো যেতিয়া নুমাই যায় তেতিয়া সিমান সময় হ'ল বুলি তেওঁলোকে হিচাপ কৰিছিলে তাৰপিছত আকৌ আৱিষ্কাৰ হৈছিলে বালিঘড়ী বালিঘড়ীটো কেনেকুৱা আছিল এটা পাত্ৰত ওপৰৰটোত বালি ভৰাই পেলাই দুটা মূৰ বন্ধ কৰি তলফালে এটা ফুটা কৰি দিয়া হৈছিল আৰু তাৰ পৰা নিগৰি নগৰি আনটো পাত্ৰত যেতিয়া বালিখিনি ভৰ্তি হৈ যায় তেতিয়া এটা সময়ৰ হিচাপ তেওঁলোকে কৰিছিল গতিকে এইবোৰ আছিলে পুৰণি কালৰ বিভিন্ন ধৰণৰ ঘড়ীৰ উদাহৰণ ইয়াতকৈও আৰু বহুত কিবাকিবি বেলেগ বেলেগ আছিলে হয়তো ইয়াৰ পিছত আমি চাওঁ ভাৰতবৰ্ষত কিন্তু মানুহে জীৱন্ত ঘড়ী মানে কেনেকুৱা জীৱন্ত ঘড়ী জীৱন্ত মানে জীয়াই থকা চাবা দেই মুৰ্গী বা কুকুৰাই নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে ডাক দিয়ে মুৰ্গী বা কুকুৰা হেন
হেনর কথা কৈছে। হ্যাঁ, এইবিলাকে কি করে, এটা সময়ের মূরে মূরে মাত দিয়ে। ডাক শব্দর অর্থ হৈছে মাত, ইয়াতে মাত দিয়ে। আর তেনেকৈ পুরনি কালত কি হৈছিলে, এনেকৈ মুরগির ডাক অনুসরি পেলে সময়ের হিসাব করা হৈছিলে। রাতিপুয়া কুকুরাই ডাক দিলে রাতিপুয়াল বুলি সকলোৱে বিশ্বাস কৰিছিল। এই যে ৰাতিপুৱাটোৰ লগত মুরগিয়ে ডাক দিলে ৰাতিপুৱাৰ লগত এটা বিৰাট ধুনীয়া কাহিনী আছে। আগৰ দিনত প্ৰাগজ্যোতিষপুৰত পুৰণি কালত নৰকাসুৰ বুলি এজন ৰজাই ৰাজত্ব কৰিছিল। তেওঁ অসুৰ আছিলে বা অসুৰ প্ৰকৃতিৰ আছিল। আৰু তেওঁ কি হৈছিল, দেৱতাৰ বৰত তেওঁ বহুত পৰাক্ৰমী আৰু শক্তিশালী হৈ পৰিছিল। আৰু দেৱতাই বৰ দিছিল যে তেওঁ যি বিচাৰে তাকে তেওঁৰ ইচ্ছাটো পূৰণ হ'ব। এবাৰ কি হ'ল, এই নৰকাসুৰে কামাখ্যাদেৱীক দেখা পালে আৰু তেওঁৰ ৰূপত মুগ্ধ হৈ পেলাই কি কৰিলে, কামাখ্যাদেৱীক বিয়া কৰোৱাৰ প্ৰস্তাৱ দিলে। তেতিয়া কামাখ্যাদেৱীয়ে নৰকাসুৰৰ এই প্ৰস্তাৱটো উপেক্ষা কৰিব নোৱাৰি পেলাই, মানে নাকচ কৰিব নোৱাৰি পেলাই তেওঁক বুদ্ধি কৰি ক'লে যে ঠিক আছে, পাহাৰৰ ওপৰত থকা কামাখ্যা মন্দিৰলৈকে পাহাৰৰ তলৰ পৰা যদি এটা শিলৰ খটখটি একে ৰাতিৰ ভিতৰত, মানে ৰাতিপুৱাই গ'লে নহ'ব, কিন্তু একে ৰাতিৰ ভিতৰত যদি বনাই শেষ কৰি দিব পাৰে তেতিয়াহ'লে তেওঁ নৰকাসুৰৰ লগত বিয়া হ'ব, এনেকৈ ক'লে। নৰকাসুৰে দেৱীৰ কথা শুনি পেলাই অজস্ৰ বনুৱা লগাই পেলাই কি কৰিলে, সেই শিলৰ খটখটি বনোৱাৰ কাম আৰম্ভ কৰি দিলে একদম ৰাতি ৰাতি, আৰু প্ৰায় শেষ হৈছিলেই গৈয়ে আৰু ৰাতিৰ ভিতৰতে। তেতিয়া দেৱীয়ে দেখিলে যে এতিয়াতো কথা ডাঙৰ কথা হৈ যাব, এতিয়াতো অসুৰটোৰ লগত দেৱী বিয়া হ'ব লাগিব। সেইকাৰণে তেওঁ চল কৰি পেলাই এটা কুকুৰাৰ হতুৱাই পেলাই ৰাতি হৈ থাকোঁতেই ডাক দিয়াই দিলে। আৰু তেতিয়াতো মানুহে চবেই বিশ্বাস কৰিছিলে কুকুৰাই ডাক দিলে ৰাতিপুৱাই বুলি। আৰু গতিকে সেইখিনি সময়ত ৰাতিপুৱাইছে বুলি ধৰি লৈ পেলাই আৰু দেৱীয়ে নামানিলে নৰকাসুৰৰ প্ৰস্তাৱটো। আৰু তেওঁ ক'লে যে ৰাতিপুৱাই গ'ল আৰু ডাক মুৰ্গীয়ে ডাক দি দিলে, গতিকে মই তেওঁৰ লগত তোমাৰ লগত বিয়া হ'ব নোৱাৰোঁ। এইটো এটা কাহিনী জড়িত হৈ আছে। এনেধৰণে প্ৰাচীন কালৰ পৰা মানুহে সময়ৰ হিচাপ কৰিবৰ চেষ্টা কৰি আহিছে, যিকোনো উপায় কৰি পেলাই। পিছলৈ আধুনিক কালত দুজন বিজ্ঞানী, তেওঁলোকৰ এজনৰ নাম হৈছে বিগ টম আৰু এজনৰ নাম হৈছে বিগ বেন, এওঁলোকে বৰ্তমান যুগৰ যান্ত্ৰিক ঘড়ী, যান্ত্ৰিক মানে যন্ত্ৰৰ দ্বাৰা চলা, মেচিন দি পেলাই চলা ঘড়ী নিৰ্মাণ কৰি উলিয়ায়। বৰ্তমান সময়ত কিমান ধৰণৰ যে ঘড়ী পোৱা যায় আমাৰ কোনো সীমা সংখ্যা নাই, তোমালোকেতো নিজেই দেখিছা। পেণ্ডুলাম ঘড়ী, এলাৰ্ম ঘড়ী, সংগীতময় ঘড়ী, হাত ঘড়ী, টেবুল ঘড়ী, ডিজিটেল ঘড়ী, বিভিন্ন প্ৰকাৰৰ ঘড়ী, এতিয়া ঘড়ী ভেৰাইটিজ ওলাই গৈছে মাৰ্কেটত। আমি আধুনিক ঘড়ীবোৰৰ কথা আমি সকলোৱে জানো। মুঠৰ ওপৰত ঘড়ী অবিহনে আমাৰ জীৱনত এতিয়া কোনো কাম হ'ব নোৱাৰে। ঘড়ীৰ কাঁটাৰ লগত যেতিয়া আমি সময়মতে আগবাঢ়ি যাওঁ, তেতিয়াহে আমি জীৱনত উন্নতি কৰিব পাৰিম। সময় গৈ থাকে যদি আমি কামবোৰ যদি পেলাই থওঁ, তেতিয়াহ'লে আমাৰ কামবোৰ হৈ নুঠে আৰু আমি জীৱনত সফল হ'ব নোৱাৰোঁ। এজন বিখ্যাত সাহিত্যিক, অসমৰ এজন নাম কৰা সাহিত্যিক, সাহিত্যিক কাক কোৱা হয়, যিজনে সাহিত্য মানে লিটাৰেচাৰ, সাহিত্যৰ এভৰি ব্ৰাঞ্চ, প্ৰত্যেকটো ভাগতে যাৰ কণ্ট্ৰিবিউশ্যন আছে, হা, যোনে কবিতা লিখে, যোনে নাটক লিখে, যোনে উপন্যাস লিখে, প্ৰবন্ধ লিখে, গোটেইবিলাকত যাৰ কণ্ট্ৰিবিউশ্যন আছে তেওঁক সাহিত্যিক বুলি কোৱা হয়। এই পদ্মনাথ গোহাঁই বৰুৱা তেনেকুৱা এজন সাহিত্যিক আছিল। তেওঁ তোমালোকক কি বুলি এডভাইচ দিছে চোৱাচোন। এতেকতে হেৰা সোণামোৱা ল'ৰা, ঘড়ীক আদৰ্শ মানি হাতে কামে লাগা, শ্ৰমজীৱী হ'বা কামেই জীৱন জানি। আমাক কৈছে যে তোমালোকে ঘড়ীক আদৰ্শটো মানি ঘড়ীৰ সন্মতেই চলি থাকিবলৈ চেষ্টা কৰা আৰু নিজৰ কৰ্মখিনি কৰি যোৱা, তেতিয়াহে কৰ্মই যে জীৱন বা শ্ৰমজীৱী হ'বলৈ, মানে যিমান পাৰা কঠোৰ পৰিশ্ৰম কৰিবলৈ আমাক কৈছে, কাৰণ পৰিশ্ৰমেহে আমাক জীৱনত সফলতা আনি দিব পাৰে। গতিকে এইখিনিয়ে কথা আজিৰ লেচনটোৰ পৰা আমি বুজি পাইছোঁ। তাৰপিছত কুৱেশ্যন আনচাৰ কিছুমান আছে, সেইবিলাক মই তোমালোকক পিছত দি দিম, লাইভ ক্লাছত দিম, নহ'লে গুগল ক্লাছৰুমটোত চেক কৰিবা, এক্সপ্লেনেশ্যনটো মোৰ অভাৰ হৈ গৈছে। গতিকে গুগল ক্লাছৰুম চেক কৰিলে তোমালোকে পাবা কি কি বস্তু মই দিব লাগে, তাতে দি দিম। সো মনোযোগ দি লেসনটা পড়িবা, মই তোমাক এবাৰ কেইটামান ঘড়ীৰ পিকচাৰ দেখাই লওঁ, ৰবা।
এই ওপৰৰ যিটো ঘড়ী দেখিছা সেইটো হৈছে পেণ্ডুলাম ঘড়ী বৰ্তমান যুগৰ, আৰু এইটো তাৰ কাষত যিটো আছে সেইটো হৈছে চেণ্ট চেণ্ট ঘড়ী, আগৰ দিনৰ চেণ্ট ক্লক। ওপৰ পাত্ৰটোত বালি ভৰোৱা আছে, তাৰ পৰা হোল এটা আছে, তলৰ পাত্ৰটোত জমি জমি গৈ থাকিব, যিমানখিনি সময় লাগিব সেইখিনিতে তেওঁলোকে সময়ৰ হিচাপ কৰিছিল। আৰু একেবাৰে শেষত তোমালোকৰ এইটো কি অগ্নি ঘড়ী, মানে কেণ্ডেল এডাল জ্বলাই কেণ্ডেল এডাল যেতিয়া শেষ হ'ব তেতিয়া তেওঁলোকৰ সময়ৰ হিচাপটো তেওঁলোকে তেনেকৈ উলিয়াইছিলে। চ' এইটোৱে হৈছে আজিৰ লেচন। তোমালোকক মই পঢ়ালোঁ, মনোযোগ দি গোটেই ভিতৰৰ বস্তুবোৰ পঢ়িবা, আৰু এক্সাৰচাইজত দিয়াখিনিয়ে যে তোমালোকৰ কুৱেশ্যন আহিব এইটো নহয়, কিন্তু সেইকাৰণে তোমালোকে লেচনৰ মাজৰ কথাখিনি নিজে পঢ়িব লাগিব। তাৰ ভিতৰৰ পৰা ফিল ইন দ্য ব্লেংক, মেটচ দ্য ফলোয়িং, এম চি কিউ, আৰু বহুত ভুল নে শুদ্ধ, এইবিলাক সব ভিতৰৰ পৰা আহিব পাৰে। গতিকে তোমালোকে গোটেই লেচনটোৰ ভিতৰৰ কথাখিনি জানিব লাগিব। চ' আজিৰ কাৰণে ইমানেই, থেংক ইউ অল।